হেল্ল' বন্ধু বান্ধৱীসকল, অসমৰ কাৰণে খুব এটা গৌৰৱৰ এটা কথা বুলি ক'ব লাগিব যে এটা 100% অলমষ্ট 100% 99.999% মানে অলমষ্ট 100%ৰ এটা গ্ৰীণ হাইড্ৰজেন পাইলট প্লেণ্ট এটা বনোৱা হৈছে অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা, য'ত নেকি এইটো আপোনালোকৰ যোৰহাট পাম্প ষ্টেচনত বনোৱা হৈছে। আৰু এই যি গ্ৰীণ হাইড্ৰজেন প্লেণ্ট, এইটোৰ পৰা আপোনালোকৰ বিভিন্ন ধৰণৰ কেমিকেলৰ পৰা মানে প্ৰডাক্টৰ পৰা আদি কৰি পেট্ৰলিয়াম প্ৰডাক্টৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ ইয়াত প্ৰডাক্ট বনাব পৰা যাব। আৰু য'ত নেকি কেপাচিটি বৰ্তমান ৰখা হৈছে 10 কেজি পাৰ ডে, আৰু যিটো নেকি আগন্তুক দিনত 30 কেজি পাৰ ডেলৈকে মানে ধৰি লওক এক্সটেণ্ড মানে বঢ়াব বুলি সিহঁতি মানে এটা কথা দিছে, ঠিক আছে, 10 কেজিৰ পৰা 30 কেজিলৈ। আৰু IIT গুৱাহাটীৰ লগত এইটো কলাবৰেট কৰিছে, লগতে সিহঁতি কেনেকৈ জেনেৰেট কৰিব এই গ্ৰীণ হাইড্ৰজেন প্লেণ্টটো, কেনেকৈ প্ৰডিউচ কৰিব প্লেণ্টটোত, সেইটো বিষয় লৈ সিহঁতি জনাইছে। গোটেইখিনি ইলেক্ট্ৰিচিটি ক'ৰ পৰা পাব, চ'লাৰ প্লেণ্ট বনোৱা হৈছে কমপ্লিট, আৰু এনিয়ন এক্সচেঞ্জ মেমব্ৰেইন ইলেক্ট্ৰলাইজাৰ বুলি কয়, এইটো 100 কিলোৱাটৰ হয়, সেইটো সিহঁতি ইউজ কৰিব। এইটো এটা টেকন'লজি হয় যিটো নেকি টেকন'লজি ইণ্ডিয়াত প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰা হ'ব, এনিয়ন এক্সচেঞ্জ মেমব্ৰেইন বুলি কয়। এইটো আপোনালোকে গুগলত ভালদৰে চাব পাৰে, নহ'লে ইউটিউবতো আপোনালোকে চাব পাৰে। খুব এটা ভাল নিউজ, গতিকে মই ভাবিলোঁ আপোনালোকক ভাল নিউজ এটা দিলে আপোনালোকেও নিজেও অলপ ভাল পাব, সেইটো কাৰণে এইটো এটা ভাল এটা কাৰেণ্ট এফেয়াৰ্ছো হয়, লগতে এটা ভাল নিউজো হয়। তো সেইটো কাৰণে ভাবিলোঁ আপোনালোকক আকৌ দিওঁ, আপোনালোকে চাগে খুব এইটো ভাল পালে এইটো নিউজটো শুনি। গতিকে 100% এটা পিয়ৰ গ্ৰীণ হাইড্ৰজেন পাইলট প্লেণ্ট, তো এইটো বনোৱা হৈছে বৰ্তমান আৰু কমপ্লিটলি এতিয়া আপোনালোকৰ মানে কামত ইউজ হৈছে, ঠিক আছে, 10 কেজি পাৰ ডে। তো আজিলৈ ইমানেই, ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আহিবলগীয়া দিনত বহুত ভাল ভাল ভিডিঅ' দি থাকিম। ধন্যবাদ।